বৰ্তমান যেন ঘৰে ঘৰে ইউটিউবাৰ কোটি কোটি ইউটিউব চেনেল দেশত উপাৰ্জনৰো অন্যতম কেন্দ্ৰ হৈ পৰিছে ইউটিউব পিছে এই ইউটিউব জগতত ভৰি দি জনপ্ৰিয় হ'বলৈ ইমান সহজো নহয় অধিকাংশ জনপ্ৰিয় ইউটিউবাৰ পৰিচিত হৈছে বছৰ বছৰ ধৰি কৰা পৰিশ্ৰমৰ পিছতহে দৰ্শকক ব্যতিক্ৰমী বিষয়বস্তু দেখুৱাবলৈ বছৰজোৰা পৰিশ্ৰম কৰে তেওঁলোকে ইয়াৰে অধিকাংশই পিছে দৰ্শকৰ কামত নহা অল আগতীয়াল মনোৰঞ্জনধৰ্মী বিষয়বস্তু প্ৰচাৰ কৰিয়েই সফল হৈছে তেনে ভিডিঅ'ৰ সংখ্যা বা তেনে ইউটিউবাৰৰ সংখ্যাই দেশত অধিক এগৰাকী ইউটিউবাৰ নলিনী উনগাৰ ইউটিউবাৰগৰাকীয়ে গ্ৰহণ কৰিলে আচৰিত সিদ্ধান্ত নলিনীয়ে তিনি বছৰ ধৰি চলাইছিল তেওঁৰ ইউটিউব চেনেল নলিনীজ কিটচেন ৰেচিপি কিন্তু তিনিটা বছৰৰ পিছত সামাজিক মাধ্যমত প্ৰকাশ কৰে যে তেওঁ পাকঘৰত ভিডিঅ'ৰ বাবে ব্যৱহাৰ কৰা সামগ্ৰীসমূহ বিক্ৰী কৰিব যিবোৰৰ বাবে তেওঁ খৰচ কৰিছিল আঠ লাখ টকা কিন্তু তিনি বছৰত ইউটিউবৰ পৰা তেওঁ এটকাও উপাৰ্জন কৰিব নোৱাৰিলে তেওঁ সামাজিক মাধ্যমযোগে প্ৰকাশ কৰে ইউটিউবৰ ক্ষেত্ৰখনত তেওঁ অসফল পূৰ্বে আপলোড কৰা দুশ পঞ্চাছটা ভিডিঅ' ডিলিট কৰে নলিনীয়ে নলিনীৰ এই প'ষ্টটো ভাইৰেল হোৱাৰ পিছতে আহিছে চৰ্চালৈ লগে লগে চৰ্চাও চলিছে যে দৈনিক ব্যতিক্ৰমী বিষয়বস্তুৰে দৰ্শকক আকৰ্ষণ কৰাটো সহজ কথা নহয় অতি সহজে এই ক্ষেত্ৰখনত কোনো সফল হ'ব নোৱাৰে তাৰ লগতে সকলো মাধ্যমত সকলো লোক জনপ্ৰিয় হ'বও নোৱাৰে একাগ্ৰতা ধৈৰ্য আৰু পৰিশ্ৰমৰ লগতে লাগিব ভাগ্যও নলিনী উমগৰৰ দৰে বহু ইউটিউবাৰে আৰম্ভণিৰ পৰা কিছুবোৰ গৈ ভাগৰি পৰে যেতিয়া আয়তকৈ ব্যয়ৰ পৰিমাণ অধিক হৈ পৰে কিন্তু তিনিটা বছৰে তেওঁৰ উপাৰ্জন আছিল শূন্য যাৰ বাবে নিজৰ পচন্দৰ ক্ষেত্ৰখনৰ পৰা বিমুখ হৈ উভতিব লগা হল নলিমি নিউজ ডেস্ক